লক্ষীমপুৰ জিলাৰ গৌৰৱ কঢ়িয়াই আনিছে হাইস্কুল আৰু হাইমাদ্ৰাছা মিলাই সাতজনে স্থানপ্ৰাপ্ত সক্ষম হৈছে। দৌলতপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল হাইমাদ্ৰাছা পৰীক্ষাত 2022ত শাহনাজ পাৰ্বিনে তৃতীয় স্থান পাবলৈ সক্ষম হৈছে। এইচ এম বিদ্যালয়খনৰ 125জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত 123জনে সুন্দৰ ফলাফল পাবলৈ সক্ষম হৈছে। ধৰণে উৎফুল্লিত হৈছোঁ আৰু আনন্দিত হৈছোঁ। ইতিমধ্যে আপোনালোকে শাহনাজ পাৰ্বিনৰ বিষয়ে গম পাইছে। তাই প্ৰায় 8-9 বছৰ আগত ডিগ্ৰী হৰা এগৰাকী ছোৱালী, আৰ্থিকভাৱেও যথেষ্ট স্বচ্ছল নহয়। তাই পুনৰবাৰ নিজৰ অধ্যয়নৰ একান্ত চেষ্টাৰ জৰিয়তে প্ৰমাণ কৰি দেখালে যে নিজৰ ইচ্ছা আৰু আগ্ৰহ থাকিলে আৰ্থিক দৈন্যতা কেতিয়াও হাঙাৰ হ'ব নোৱাৰে। আমি গম পাইছোঁ তাইৰ ভৱিষ্যতে এগৰাকী সুচিকিৎসক হোৱাৰ সপোন মনত পুহি ৰাখিছে। অনাগত দিনত তাইৰ এই সপোন বাস্তৱত ৰূপায়িত হওক তাৰে আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। এই স্বাগতে মই বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিৰ সভাপতি হিচাপে মাননীয় অধ্যক্ষ মহোদয়ৰ লগতে আমাৰ এই বিদ্যালয়ৰ সমূহ শিক্ষক শিক্ষয়িত্ৰীসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি পোনপ্ৰথমতেই সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা গোটেই অসমৰ ভিতৰত মাদ্ৰাছাত তৃতীয় স্থান দখল কৰা শাহনাজ পাৰ্বিনক আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যে তেখেতে অতি দৰিদ্ৰ পৰিয়ালৰ পৰাই বিলংছ কৰিছিলে, গতিকে তেখেতৰ মানে দেউতা মানে ঢুকোৱা আজি প্ৰায় 9 বছৰ হৈ গৈছিলে। মাকে এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত 3,000-3,500 টকা দৰমহা পাই ছোৱালীজনীক পঢ়াইছে আৰু ইমান কষ্টৰ বলত যে আজি ইমান এটা ভাল ৰিজাল্ট কৰিছে, সেইটো কাৰণে আমি গৌৰৱ অনুভৱ কৰিছোঁ। বিশেষকৈ আমাৰ এই পিছপৰা অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হোৱা শাহনাজ পাৰ্বিনে আমাৰ লখিমপুৰ জিলালৈ, আমাৰ এই পিছপৰা অঞ্চললৈ যি গৌৰৱ কঢ়িয়াই আনিলে তাৰ কাৰণে আমি মানে নথৈ আনন্দিত আৰু যথেষ্ট সুখী অনুভৱ কৰিছোঁ। আৰু তেখেতে যি মানে সপোন পুহি ৰাখিছে, যে এজন ভাল চিকিৎসক হোৱাৰ যি সপোন পুহি ৰাখিছে, তাৰ ক্ষেত্ৰত যদি তেখেতৰ কিবা মানে ফাইনেন্সিয়েলি হওক বা অন্যান্য ক্ষেত্ৰতেই যদি অসুবিধাৰ সৃষ্টি হয়, তেতিয়াহ'লে আমি সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা সকলো প্ৰকাৰৰ সহায় সহযোগিতা আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে কৈছোঁ। সকলো প্ৰকাৰৰ সহায় সহযোগিতা তেখেতলৈ আমি আগবঢ়াম। আৰু এটা কথা এই চুগতে ক'ব বিচাৰিছোঁ যে অসম চৰকাৰে যি মাদ্ৰাছা বন্ধ কৰাৰ কাৰণে যে যি প্ৰয়াস কৰিব বিচাৰিছে, যে মাদ্ৰাছাৰ পৰা ডাক্তৰ ইঞ্জিনিয়াৰ মানে মানে সিমান নহয় তেনেকুৱা ধৰণৰ যি পদক্ষেপ ল'ব বিচাৰিছে, গতিকে আমি চৰকাৰক এটি মানে কৰিব বিচাৰিছোঁ আজিৰ এই মানে শুভখনত, যে চৰকাৰে এই বিষয়টো পুনৰ বিবেচনা কৰিব লাগে যে মাদ্ৰাছাৰ পৰা ডাক্তৰ ইঞ্জিনিয়াৰ ইয়াতে আমি দেখিছোঁ। আমি এইখন স্কুলত মানে মই